वेलकम बैक टू माय यूट्यूब चैनल अपना लोगों को कॉल के मुरब्बीनंदन ज्ञापन करिसु आरो चैनल ओलो अपना लोगों को कॉल के मुरब्बीनंदन ज्ञापन करिसु आरो लोगों ते अपना लोगों के मुर के कॉलो के मुर वीडियो तो साबोलो नापा होरीबो प्लीज आरो मुर आंटोरी कोटा को भेजा जासिलो সকলো সহকর্তালৈ মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো সো এতিয়া মই নতুন ৰেচিপি এটা আপোনালোকক দেখাব লৈছো ৰেচিপিটো হল মই আজি বিৰিয়ানি বনাম আপোনালোকে সকলোৱে চাই যাবচোন হেকলৈকে এতিয়া বৰ্তমান মই তেলখিনি গৰম হ'ব দিছো তাৰ পিছত মই এতিয়া মাংসখিনি ভুনা কৰি বনাই লম তাৰ পিছত মই চাউলৰ পদ্ধতিটো মই বেলেগ তৰিকা দি বনাই লওঁ চ' এতিয়া মই এই মাংসখিনি বনাম ষ্টাৰ্ট কৰি আছোঁ এয়া মই একপাত দিছোঁ আৰু লগতে মই ঢালিছোঁ নহৰু আৰু পিঁয়াজ পিচা দিছোঁ আপোনালোকৰ সোৱাদ অনুযায়ী কমো দিব পাৰে বেছিও দিব পাৰে আৰু ভাল পালে আপোনালোকে নিশ্চয় কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু মই এতিয়া চিকেনৰ বিৰিয়ানি বনাম চ' গাইজ সবেই চাবলৈ নাপাহৰিব মোৰ ভিডিঅ'টো সকলোকে চাব যে মই বাৰে বাৰে কৈ নাথাকোঁ প্লিজ গাইজ আপোনালোকে শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব নাপাহৰিব আৰু কেনেকুৱা পাইছে আপোনালোকে মেছেজ কৰি পঠাব মোৰ কাৰণে মই নিশ্চয় চাম আৰু ভাল পালে আপোনালোকে লাইক কৰিব আৰু মোৰ কাৰণে মেছেজ পঠাব আপোনালোকৰ মৰম মোক বহুত জৰুৰী আৰু মই খুবেই আনন্দিত হ'ম আপোনালোকে নিশ্চয় লাইক কৰিব আৰু আপোনাৰ মচলা কম পৰিমাণে আপোনালোকৰ সোৱাদ অনুযায়ী দিব আৰু মোৰ সোৱাদ অনুযায়ী মই দিছোঁ আপোনালোকেও তেনেকৈ দিব আৰু এয়া মই জিৰা পাউডাৰ ঢালিছোঁ আৰু আপোনাৰ এইটো বেছি দিলেও বেয়া কম সোৱাদ অনুযায়ী মই মচলাটো ঢালি মিট মচলা ঢালিছোঁ সোৱাদ পৰিমাণে মই নিমখ ঢালিছোঁ ঢালিছোঁ পৰিমাণে হালধি পাউডাৰ ঢালিম মই বেছি নাঢালোঁ চ' আপোনালোকে চাব আৰু যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰিব ঢালিছোঁ বিৰিয়ানীৰ কাৰণে মই তৈয়াৰী কৰি লৈছোঁ পিছত মই ধনিয়া পাতা ঢালিম আৰু লগতে মই চব্জি মোৰ বৰ্তমান ফাইনেলি হৈয়ে গৈছে আৰু মই এতিয়া যিখিনি কৰিব লাগে কৰি ল'লোঁ গাইজ আপোনালোকেও নিশ্চয় চাবলৈ নাপাহৰিব আপোনালোকে ঘৰতে বনাব আৰু এনেকৈ সোৱাদ ল'ব আপোনালোকে সোৱাদ অনুযায়ী মই হিচাপত মই পানী ঢালিম বেছি নাঢালোঁ অলপ পৰিমাণে মই পানী ঢালি দিছোঁ অলপমান পৰিমাণে মই পানী ঢালোঁ বেছি নাঢালোঁ মই গাইজ এতিয়া মোৰ এতিয়া বৰ্তমান মোৰ চব্জিটো হৈ গ'ল আৰু এতিয়া মই বিৰিয়ানীখিনি তৈয়াৰী কৰিম আৰু অকণমান টানিলে ভাল হ'ব অলপ বেছি নহয় অলপ টানিলে মোৰ চব্জি অলৰেডি হৈ গ'ল আৰু আপোনালোকে চাবচোন কেনেকুৱা পালে চাবচোন মোৰ চব্জিটো কেনেকুৱা লাগিলে আৰু মোৰ ফাইনেলি হৈ গ'ল আৰু মটৰ ঢালিছোঁ মই কেঁচা মটৰ ঢালিছোঁ আৰু অকণমান মানে পানীটো টানিবলৈ দিছোঁ মই শুকাব দিছোঁ চ' আপোনালোকেও ঘৰতে ট্ৰাই কৰি বনাবচোন এনেকুৱাকৈ পচতি বনাব এতিয়া গ্ৰেভিখিনি হৈ গ'লগৈ আৰু মই এতিয়া বৰ্তমান নমাই
দিম মই বেটিখিনি মই নমাই দিম তাৰপিছত মই সকলোৰ কাৰণে মোৰ আন্তৰিকতা থাকিব আৰু লগতে মোৰ চেনেলটোলৈ আপোনালোকলৈ মই অভিনন্দন জ্ঞাপন কৰিছোঁ সকলোৱে মোৰ চেনেলটো সকলোকে চাব লাষ্ট পৰ্যায়ত আৰু মই এতিয়া বৰ্তমান বিৰিয়ানীখিনি মই হেৰি কৰি লওঁ ইলাচি ডালচেনি আৰু চেনি আদা এতিয়া মই বৰ্তমান অলপমান ভুনি লৈছোঁ মই আৰু মই আগতে তিয়াই থৈ দিছিলোঁ আৰু উঠাই থৈ দিছোঁ বৰ্তমান মই ভালো চাউলখিনি মই ভুনি লওঁ বাচমতি বনাবৰ কাৰণে বিৰিয়ানী বনাবৰ কাৰণে কাজু বাদাম আৰু কিচমিচ ঢালিছোঁ আৰু এতিয়া মই বৰ্তমান হৈছে মোৰ বিৰিয়ানীখিনি ফ্ৰাই কৰা হৈছে চাউলখিনি মই বিয়া কৰি লওঁ কাজু মই পিছত তৈয়াৰী কৰিম গাজৰ পিচি লৈছোঁ কিচমিচ আনিছোঁ আৰু লগতে মই গাজৰ দিছোঁ মই বৰ্তমান এতিয়া মই অনুযায়ী পানী ঢালিম আৰু মই চিটি মাৰি দিম সকলোকে আপোনালোকে চাব কেনেকুৱা কালাৰ উঠিছে আপোনালোকে নিজেও অনুভৱ কৰিব আৰু মই দি দি পেলাই বৰ্তমান বনাইছোঁ এনেই তৈয়াৰী হৈ গ'ল আৰু বৰ্তমান মই খোৱাব ল'ম আৰু গাইছ কেনেকুৱা পালে আপোনালোকে জনাবচোন আৰু মই বৰ্তমান মই টেষ্টি কৰি চাওঁ আৰু আপোনালোকেও কমেণ্ট কৰিবৰ কাৰণে নাপাহৰিব গাইছ সকলোকে মোৰ ভিডিঅ'টো চাব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব লাইক কৰিব নাপাহৰিব প্লিজ গাইজ এতিয়া মই খাই চাম আৰু আপোনালোকেও ঘৰতে বনাই পেলাই তেনেকৈ খাবচোন আৰু মই বৰ্তমান খোৱাত লৈছোঁ আপোনালোকেও খাব খুবেই ভাল লাগিছে আৰু বাচমতি চাউলৰ হেৰি বনাইছোঁ বিৰিয়ানী বনাইছোঁ চ' বহুত লুক হৈছে আৰু বহুত খুবেই ভাল মই নিজে হাতেৰে তৈয়াৰী কৰিছোঁ এই বিৰিয়ানীখিনি আপোনাৰ কিমান ধুনীয়া হৈছে চাওকচোন এটা এটাকৈ হৈছে এনেকুৱা সোৱাদ হৈছে আপোনালোকক কি ক'ম আৰু মই ইয়াত ঢালিছোঁ কাজু বাদাম বৰ্তমান খাইছোঁ বহুত খুবেই ভাল লাগিছে গাইজ আপোনালোকে মোক বহুত মৰম দিছে আৰু আগলৈকে মোক এনেকুৱা মৰম দি যাব তাৰ বাবে মই ধন্যবাদ থাকিল আপোনালোকক সকলোলৈ মই এতিয়া মোৰ ভিডিঅ'টো মই এৰিছোঁ আকৌ নতুন ভিডিঅ'লৈ মই প্ৰস্তুত কৰিম চ' প্লিজ গাইজ আপোনালোকে চাব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব কেনেকুৱা পালে মোক জনাবচোন নিশ্চয় চাগৈ ভাল পাব আপোনালোকেও ঘৰতে তেনেকৈ বনাই খাব পাৰিব আৰু তেনেকুৱাকৈ হোটেলত নগ'লেও নিজৰ খুচিত নিজৰ ফেমিলিলৈ নিজৰ ঘৰতে বনাই খাব পাৰিব নিশ্চয় আপোনালোকেও কষ্ট কৰক আৰু ঘৰতে খাব পাৰিব